Namaskar, Sagatam. Yeah, this is City 18. Studio at my Pranjal Pratim Hazarika. As he followed Bunam Dokhin Africa T20 Kel. Borhapara Stadium at High Voltage Smash Sabadoi, Ope Karato Cricket Premi. Antorastia T20 Babe Hazu is a home cricket hunter. Joadudin Dorisola Nukilon or Antot, as he do Honde Kor Kiluekokol, Muhomu Homorot Namibo, Kelpotarot. Duita Dole Zotesto at Bobisaki USA. Itimate Kellor Mul Umpire, Anil Sodori, or Birendra Sharma, Guahati to Posito Sehi. আৰু তেওঁলোকে ইতিমধ্যে ষ্টেডিয়ামত প্ৰৱেশ কৰা বুলিও আমালৈ খবৰ আহিছে ইফালে বিসিসিআইৰ সম্পাদক জয় সাহেও উপভোগ কৰিব ভাৰত দক্ষিণ আফ্ৰিকাৰ খেলখন আজি খেল চাব ৰাজ্যপাল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হ'ব এই হাই ভল্টেজ খেলখন খেলৰ পূৰ্বে দৰ্শকৰ বাবে কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে অসম ক্ৰিকেট সংস্থাই ষ্টেডিয়ামৰ ভিতৰত দৰ্শকে নিব পাৰিব কেৱল মোবাইল ফোন আৰু মানি বেগ অন্য কোনো সামগ্ৰী নিব নোৱাৰিব দৰ্শকে বিয়লি 4 বজাৰ লগে লগে দৰ্শকৰ বাবে খুলি দিয়া হৈছে প্ৰৱেশ দ্বাৰ ইতিমধ্যে দৰ্শকৰ প্ৰৱেশ ঘটিছে ষ্টেডিয়ামৰ ভিতৰত দীঘলীয়া শাৰী বৰ্তমান টিভিৰ পৰ্দাত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এইসকল দৰ্শক বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু তেওঁলোক অত্যন্ত উৎসাহী অৱশ্যে 5 আৰু 6 নম্বৰ গেট খুলি দিয়া হৈছে বিয়লি 3 বজাতে দুখন 3 বজাত খুলি দিয়া হৈছে হেয়া হৈছে 5 আৰু 6 নম্বৰ গেট আৰু বাকিবোৰ গেট 4 বজাৰ লগে লগে খুলি দিয়া হৈছে আৰু এজন এজন কৈ শাৰী পাতি দৰ্শকসকল ষ্টেডিয়ামৰ ভিতৰত সোমাই গৈছে ভাৰতৰ খেল বুলি কলেই এক অনন্য মাদকতা থাকে টিম ইণ্ডিয়াৰ খেল সাবলৈ সকলোৰে মাজত এক ব্যাপক উৎসাহ দেখিবলৈ পোৱা যায় তাকো এবাৰ গুৱাহাটীত হৈছে গুৱাহাটীৰ বৰহাপাৰা ষ্টেডিয়ামত প্ৰায় 2.5 বছৰৰ বিৰতিৰ মূৰত এইখন খেল আন্তৰাষ্ট্ৰীয় ক্ৰিকেট যাৰ বাবে সকলো অধিক উৎসাহী হৈ পৰিছে আৰু সকলোৰে মাজত ব্যাপক ৰূপত সেইখিনি আমি দেখিবলৈ পাইছো উৎসাহ উদ্দীপনা আৰু কিছুমানে ভাৰতীয় দলৰ জাৰ্চি পৰিধান কৰিছে কিছুমানে মুখত আকৌ ভাৰতীয় Rastio Potokahono Akiloise, Kunubai Murat Tupi Marilose, Hatot Rastio Potokahon Luluse, Motote Bivino Zone, Bivino Tone, Probecruises Stadiumot. Hokulre, Tyler Kot, Team India, Azikalcona Zoi Hobolage, our Shrinkla the Hol Kribolage. Our Team India, Utsazugor Babi Hokulu, Ek Prokar, Tapuli Milise, Borhapra Stadiumolo, Aroki Prohahona Bose, Kahabe, Kotuni Dehona Zarikuri Tose, Zestadium or Pitotkable Mobile Phone or Money Baker by Hebelekunu, Hamogri Luzabunwaribo. অবশ্যে ৰাষ্ট্ৰীয় পতাকা লৈ যাব পাৰিব তাত কোনো বাধা নিষেধ নাই কিন্তু আন কিছুমান বেগ বা তেনে জাতীয় সামগ্ৰী ষ্টেডিয়ামৰ ভিতৰত সোমাবলৈ দিয়া নহব ইয়া দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে বৰহাপাৰা ষ্টেডিয়ামৰ বাহিৰৰ পৰা এজন এজনকৈ প্ৰৱেশ কৰিছে দৰ্শক আজিৰ খেলখনক লৈ সকলো অত্যন্ত আশাবাদী হৈ আছে ভাৰতীয় দলে আজি জয়লাভ কৰি শৃংখলা দখল কৰিব দক্ষিণ আফ্ৰিকাৰ সৈতে ইয়া তিনিখনীয়া সিৰিজ ইতিমধ্যে প্ৰথমখন খেলত ভাৰতে জয়লাভ কৰিবলৈ সক্ষম হৈছে আজি দ্বিতীয়খন খেলত গুৱাহাটী যদি ভাৰতে জয়লাভ কৰে তেনেহলে হিয়া হ'ব হবাতকৈ ভাল খবৰ কাৰণ পূৰ্বৰ বৰহাপাৰা ষ্টেডিয়ামত যেতিয়া অষ্ট্ৰেলিয়াৰ সৈতে ভাৰতৰ খেল হৈছিল আজি প্ৰায় 2 বছৰ আগতে তেতিয়া ভাৰত পৰাজিত হৈছিল বিৰাট কোহলি 0 ৰাণত আউট হৈছিল তেতিয়া অৱশ্যে কিছু বিতৰ্কৰ সূত্ৰপাত ঘটিছিল বৰহুন দিয়াৰ ফলত এচিএৰ হাতত বা এচিএৰ হাতত যেনে ধৰণৰ হা সামগ্ৰী থাকিব লাগে পিচ খুকুৱাৰ বাবে সেইখিনি নাছিল পৰ্যাপ্ত পৰিমাণে কিন্তু এবাৰ সকলো ধৰণৰ পুৰণি ভুল ত্ৰুটিৰ পৰা শিকনি লৈছে অসম ক্ৰিকেট সংস্থাই এবাৰ বাহিৰৰ পৰা পেভিলিয়ন কভাৰ অনা হৈছে বা পিচ কভাৰ অনা হৈছে সেই পিচ কভাৰ একোখনৰ দাম 12 লাখ টকা দুখনকৈ পিচ কভাৰ অনা হৈছে যদি কিবা কাৰণত বৰষুণ দিয়ে তেনহলে সেই অত্যাধুনিক পিচ কভাৰৰ দ্বাৰা পিচ থকা হ'ব পূৰ্বৰ দৰে বেমেজালিবোৰ এবাৰ নহয় আৰু আন আন যিসমূহ কাৰিকৰী দিশ আছে সকলো সূক্ষ্মভাৱে চোৱা হৈছে সকলো পুৰণি ধৰণৰ জীবৰ ভুল ত্ৰুটি আছিল সেইবোৰ গুছাবলৈ 100% চেষ্টা কৰা হৈছে অৱশ্যে বতৰৰ আগজাননী অনুসৰি আজি কিছু পাতলীয়া বৰষুণ হ'ব পাৰে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সেইখিনি জনোৱা হৈছিল সৌভাগ্যৰ বিষয় তেওঁলোকে বৰষুণ দিয়া নাই আৰু সকলোৱে আশা কৰিছে যে বতৰে বিধি পথালি নিদিয়াকৈ খেলখন সুকলমেই সমাপন হৈ যাব অনুষ্ঠিত হৈ যাব আৰু এখন ভাল খেল দৰ্শকে উপভোগ কৰিব পাৰিব